অসমৰ জনপ্ৰিয় ধাৰাবাহিক বেহাৰবাৰী আউটপষ্টৰ এছ আই ছাৰ। আজি আমি আপোনালোকক এছ আই ছাৰক আপোনালোকৰ আগত সম্পূৰ্ণভাৱে পৰিচয় কৰাই দিম। এছ আই ছাৰৰ ঘৰ, এছ আই ছাৰৰ জন্ম, এছ আই ছাৰৰ পঢ়া শুনা আদি সকলোবোৰ আপোনালোকৰ আগত সম্পূৰ্ণভাৱে আপোনালোকৰ আগত বিস্তৃতভাৱে আলোচনা কৰিম। এছ আই ছাৰৰ প্ৰকৃত নাম আছিল প্ৰীতম বৰুৱা। এছ আই ছাৰ জন্ম হৈছিল 15 আগষ্টৰ নগাঁৱত। পিতৃ ভাম্যমান জগতৰ জনপ্ৰিয় অভিনেতা ভৱেশ বৰুৱাৰ পুত্ৰ প্ৰীতম বৰুৱা। প্ৰীতম বৰুৱাই পঢ়া শুনা কৰিছিল নগাঁৱত। নগাঁৱৰ পৰা কলেজৰ পৰাই তেখেতে বি এ পাছ কৰিছিল। প্ৰীতম বৰুৱাৰ হাইট আৰু ৱেটৰ বিষয়ে যদি চাবলৈ যাওঁ, প্ৰীতম বৰুৱা হাইট 10 ইঞ্চি আৰু ৱেটৰ বিষয়ে যদি চাওঁ, প্ৰীতম বৰুৱা 70 কেজি এপ্ৰক্স। প্ৰীতম বৰুৱাৰ ৰিলেশ্যনশ্বিপ ষ্টেটাছ যদি চাওঁ, তেখেত বিবাহিত আৰু তেখেতৰ পত্নীৰ নাম আছিল গায়ত্ৰী শৰ্মা। প্ৰীতম বৰুৱাৰ মন্থলি ইনকাম যদি চাওঁ, আপোনালোকে দেখিব পাৰিব প্ৰীতম বৰুৱাৰ মন্থলি ইনকাম 30-35 হাজাৰৰ ভিতৰত। প্ৰীতম বৰুৱাই আমাক জনোৱাৰ মতে প্ৰীতম বৰুৱাৰ অসমীয়া ভুলছবি জগতৰ প্ৰিয় অভিনেতা হৈছে যতীন বৰা আৰু অভিনেত্ৰী হৈছে বৰকাৰাণী বিষয়া। আপোনালোকৰ বাৰু বেহাৰবাৰী আউটপষ্ট চাই কেনেকুৱা লাগে আৰু এছ আই ছাৰৰ অভিনয় কেনেকুৱা লাগে আমাক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব।